প্ৰথমতে আপোনালোকক ধন্যবাদ জনাইছোঁ যিহেতু আপোনালোকে ৰাতিপুৱাৰ পৰা আমাৰ আজিৰ কৰ্ম কুৰ্মা কৰ্মসূচীখন প্ৰচাৰ কৰিবৰ কাৰণে তেনেপৰাকৈ লাগিছে মই আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু লগতে মই সুদৌ অসমবাসীক ধন্যবাদ জনাইছোঁ লগতে আমাৰ চুবে গোটেই থকা চাওঁ তালসকলক মই জহাৰ জনাইছোঁ আৰু লগতে আজি বাইছ ডিচেম্বৰ আৰু এই বাইছ ডিচেম্বৰটো আমি চাওঁতালী ভাষা মান্যতা দিৱস হিচাপে পালন কৰিছোঁ আজি দুৰ্ভাগ্যৰ বিষয়ে যোৱা দুহেজাৰ তিনি চনত আমাৰ চাওঁতালী ভাষাটো সংবিধানৰ অষ্টম অনুসূচীত অন্তৰ্ভুক্ত হৈছে আৰু তেতিয়াৰ পৰাই ভাৰতৰ প্ৰতিটো প্ৰান্তত আমাৰ আজিৰ দিনটো খুব উলহ মালহেৰে মান্যতা দিৱস হিচাপে পালন কৰি আহিছে কিন্তু আমাৰ ইয়াত দুৰ্ভাগ্য বুলি ক'ব লাগিব আমাৰ বিশেষকৈ আমাৰ অসমত অসমৰো নহয় অকল বেটিএিত ব্ৰেটিএিত খুব হেৰি দুৰ্ভাগ্য বুলি ক'ব লাগিব অসমৰ আপাৰ অসমত আগৰে পৰাই মানি আহিছে কিন্তু আমাৰ এই চাৰিটা জিলাত এই ভাষা মান্যতা দিৱসটো এইবাৰেই আমাৰ প্ৰথম গতিকে আমি আশা ৰাখিছোঁ আমাৰ বি টি চি ভাষীক আমি বিশেষকৈ আমি অনুৰোধ জনাব বিচাৰিছোঁ যিহেতু আমাৰ ছিক্স ছেডলত এইথ শ্বিডিউলত আমাৰ ভাষাটো সোমাইছে গতিকে আমি সকলোৱে মান্যতা দিয়াটো উচিত তাৰ বাবে আমি সকলোকে অনুৰোধ জনাইছোঁ আমি অনাগত দিনবোৰত অহাবাৰ আমি অহাবাৰ ইয়াতকৈ খুব ধুমধামেৰে পাতিম বুলি আমি এটা সংকল্প লৈছোঁ দেখা গৈছে আপোনালোকৰ চাওঁতাল জনগোষ্ঠীটো অৰ্থ সামাজিক উন্নয়ন শিক্ষাৰ ক্ষেত্ৰত অতিকৈ পিছপৰা সেই হিচাপত আপুনি কি ক'ব সঁচাকৈ ক'ব লাগিলে আমাৰ বিশেষকৈ আমাৰ ইয়াত আমি যদি আমি ভাৰতৰ বিভিন্ন প্ৰান্তত চাওঁ আমি ঝাৰখণ্ডত চাওঁ বা বিহাৰত চাওঁ উৰিষ্যাত চাওঁ তেওঁলোকে যথেষ্ট সুবিধা পাইছে তেওঁলোকে যিটো এছ টি এছ টিৰ সুবিধা পাইছে কিন্তু আমি ইয়াত অসমত আমি সেইটো সুবিধাটো পোৱা নাই যাৰ বাবে আমি সকলো দিশত আমি লিখাবোৰাকে ধৰি আমাৰ সাংস্কৃতিক আমাৰ যিকোনো হেৰিতে আমি পিছপৰা গতিকে আমি অনুৰোধ বিচাৰি অনুৰোধ কৰিব বিচাৰিছোঁ আমাৰ অসম চৰকাৰক যাতে আমাৰ যিটো সুবিধা আছে যিটো আমি পাব লগা সুবিধা আছে এই সুবিধাটো আমাক দিয়ক আৰু সেইটো কাৰণে আমি যথেষ্ট আমাৰ আন্দোলন চলি আছিল হ'লেও আজিলৈ কিন্তু অসম চৰকাৰে সেই প্ৰাপটো আমাক দিয়া নাই গতিকে মই এইটো জগতে যদি অসম চৰকাৰে আমাক অনুসূচিত জাতিৰ হেৰিত সোমাই দিব পাৰে আমি যথেষ্ট সুখী হ'লোহেঁতেন আৰু লগতে অসম চৰকাৰক আপোনালোকৰ জৰিয়তে মই ধন্যবাদ জনাব বিচাৰিছোঁ আৰু জনাব লাগিবই যিহেতু আমাৰ অলচিকি লিপিৰে যিটো নিউ এডুকেশ্যন পলিচি আমাৰ ইয়াত জাৰি কৰিছে যোৱা ঊনৈছ মে ত এটা কেবিনেটত কেবিনেটত সিদ্ধান্ত ল'লে যে আমাৰ অসমত থকা যিবোৰ চাওতাল আছে জনগোষ্ঠী আছে তেওঁলোকে নিজৰ ভাষাৰে প্ৰি প্ৰাইমেৰী আৰু প্ৰাইমেৰী লেভেলত পঢ়িব পাৰিব আৰু তেওঁলোকৰ নিজস্ব লিপিৰে যিটো আমাৰ ৰঘুনাথ মহোদেৱে আৱিষ্কাৰ কৰিছে অলচিকী লিপি সেই অলচিকী লিপি আমাৰ ইয়াত থকা চাওঁতালসকলে নিজৰ ভাষাৰে প্ৰি প্ৰাইমেৰী আৰু প্ৰাইমেৰী লেভেলত বিদ্যা শিক্ষা গ্ৰহণ কৰিব তাৰ বাবে আমি অসম চৰকাৰক অশেষ ধন্যবাদ জনাইছোঁ আৰু লগতে আমি অনুৰোধ জনাব বিচাৰিছোঁ আমাক অতি সোনকালে যদি অনুসূচিত জনজাতিকৰণৰ এটা সুবিধা কৰি দিয়ে